অবিকৃতময় এক দুৰ্যেয় প্ৰতিজ্ঞা। নাৰী মই, তথাপি নহওঁ নাৰী সেই নাৰী, মনৰ আকাশে যাৰ ক্ষণে ক্ষণে বৰণ সলায়। প্ৰেমিকা, তথাপি নহওঁ প্ৰেমিকা সেই অৰ্থত, অন্ধ স্বামীৰ বাবে নিজৰ দৃষ্টিক যি অৱৰুদ্ধ কৰে। ঢাকি ধৰিছিলো মই সুদীৰ্ঘ বছৰ ব্যাপী মোৰ দুনয়ন, দৃষ্টিভ্ৰম নহবৰ বাবে। মই এক অব্যয় বিস্ময়, সাধাৰণ মাতৃত্বৰ পৰা কি যে ব্যতিক্ৰম মই। কুৰুক্ষেত্ৰৰ এই ৰক্তিম তমসাচ্ছন্ন শ্মশানৰ প্ৰান্তৰত থিয় দি চাইছো মই নিজৰ স্বৰূপ। মাতৃ হলো সন্তানৰ, তথাপি নহলো মাতৃ, নিজৰ জীৱন যি আগুৱাই দি অধীৰা বাউলী হৈ কৰে তন্ময় প্ৰাৰ্থনা পুত্ৰৰ কল্যাণৰ বাবে। মইতো নহওঁ মাতৃ, মোৰতো সন্তান নাই, এশ পুত্ৰ। সি এক হাঁহি উঠা কথা, এশ দুঃস্বপ্নৰ সি যে এক কাল আবিৰ্ভাৱ। সুখৰ স্বপ্নৰ বাবে নিমিলিত কৰোতে নয়ন, যাৰ মাতৃত্বৰ অধিকাৰ নাই, দাবী নাই, কেনেকৈ হ'ব পাৰে মাতৃ তেওঁৰ নাম? মাত্ৰ মই ৰাজমাতা, ৰাজবধূ, ৰজাৰ গৃহিণী। হায় মাতৃ, কি যে এক প্ৰশান্ত সমাহিত সুগভীৰ বিদ্যুৎ বৰণী অৰ্থ। মাতৃ দুটা শব্দ যেন এক সুশীতল গভীৰ সাগৰ, বুকুত যাৰ অনন্ত আকাশ আৰু নিশ্চিত প্ৰত্যয়, য'ত হেজাৰ ঢৌৱে পাই যেন পৰম আশ্ৰয়। কত শত অসংখ্যাত ছায়া ঘেৰা কুটিৰে কুটিৰে ৰৌদ্ৰঙা একোখনি স্নেহৰ সাম্ৰাজ্য, একছত্ৰী সাম্ৰাজ্ঞী স্বৰূপে মাতৃ অধিষ্ঠিত। য'ত সন্ধিয়া সন্ধিয়া তুলসী তলত কপে মাতৃৰ মৰম, সন্তানৰ শিৰত সৰে স্নেহৰ পাপৰি, আচলৰ প্ৰাচীৰত ঠেকা খাই গুচি যায় বিভীষিকা ভয়। মাতৃৰ মায়া সনা মিঠা মাত, য'ত হয় সন্তানৰ তীক্ষ্ণ বাঘ জুৰি, সেয়েতো ঘৰ। হায় মিঠা আকাংক্ষাৰ মোৰ সেই ঘৰ ক'ত? হায় মই যে নহলো মাতৃ সেই অৰ্থ, কিন্তু মোৰ এই বেদনাৰ কিটো অৰ্থ আছে? হস্তিনাপুৰৰ মই ৰাজবধূ হোৱাৰ পূৰ্বেই এক পুত্ৰই জৰায়ুত সংগোপনে ললে আহি ঠাই। অজনী সম্ভৱ সেই পুত্ৰ, এয়া আছে মোৰেই বুকু। এক পুত্ৰ, এক আৰু অদ্বিতীয়, ধৰ্ম তাৰ নাম। তেন্তে দুখ কিয়? ঘৰত জ্বলিছে মোৰ এশখন চিতা জুই, এশখন কপালত শ্মশানৰ মহাশূন্যতা, কিন্তু চিতাৰ কুকুহা আজি পৰা নাই জ্বলাব ৰিক্ত এই এখনি পথাৰ। শুকান দুচকু মোৰ, তাত মাথো জ্বলি আছে এগছি পোহৰ, সমাৱস্যাৰ গভীৰ নিশাত জ্বলি থকা তৰাটোৰ দৰে। চাৰিও কাষৰ এই ভয়াৱহ অন্ধকাৰ কিদৰে আনিছে নাশি অন্তঃসলিলা এক দুৰ্জয় পোহৰে সেই দৃশ্য দেখিবৰ বাবে।